হেল্ল' এভৰিৱান চবৰে খবৰ খাতি ভাল নিউ ইয়েৰ এনজয় কৰিলে ছ' মোৰ ফালৰ পৰা সকলোলৈকে নৱবৰ্ষক শুভেচ্ছা জনালোঁ এই বছৰটোতে সকলোৱে যাতে সপোন পূৰ হয় তাকে কামনা কৰিছোঁ আপোনালোককো মই ইনষ্টাগ্ৰামত কিবা এটা দিছিলোঁ যে আপোনালোকে কুৱেশ্যন সোধক মই ইউটিউবত ভিডিঅ' দিম চ' আজি ভিডিঅ'টো সেইটোৰ ওপৰতে হ'ব আপোনালোকৰ বহুতখিনি কুৱেশ্যন এইবিলাক আছে তাৰ এনচাৰটো মই দিবলৈ চেষ্টা কৰিম অলপ ইনফৰ্মেল হ'ব পঢ়া শুনা ক্ষেত্ৰতো হ'ব বেলেগ ধৰণৰ কুৱেশ্যনো আছে ইয়াত বহুত মই পাইছোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম আৰু যাতে টুৱেণ্টি টুৱেণ্টি থ্ৰিত কেনেকুৱা গ'ল আপোনালোকক কেনেকুৱা কি কৰিব লাগিব টুৱেণ্টি ফ'ৰত কেতিয়া এক্সাম হ'ব সেইখিনি কথা আমি অলপ পাতিম আজি ভিডিঅ'টোত চ' ভিডিঅ'টো লাষ্টলৈকে চাই যাব আপোনালোকৰ দৰকাৰী বহুতো কথা ইয়াত আছে সেইখিনি আপোনালোকে জানিলে হয়তো নিশ্চয় উপকৃত হ'ব ঠিক আছে চ' লেট ষ্টাৰ্ট দ্য ভিডিঅ' চ' প্ৰথম কথাটো হ'ল চেলাৰী কিমান পায় আপুনি চেলাৰী আপোনালোকক মই কিমান পাওঁ একজেক্টলি কৈ নিদিওঁ কিন্তু এটা কওঁ থাৰ্টি থাউজেণ্ড আৰু থাৰ্টি ফাইভ থাউজেণ্ডৰ ভিতৰত চেলাৰী পায় ষ্টাৰ্টিং আমাৰ থাৰ্টি টুত থৈছিলে এতিয়া লাহে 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 অলপ বাঢ়ি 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 অলপ হৈছে আৰু থাৰ্টি থাউজেণ্ড আৰু থাৰ্টি ফাইভ থাউজেণ্ডৰ ভিতৰত এতিয়া প্ৰথম ষ্টাৰ্টিং ঠিক আছে তাৰপিছতে এইটো মোক সুধিছিলে কুৱেশ্যন সুধিছিলে কোন জন ই জিৰ সি সুধিছিলে সি মানে তেওঁ তেওঁ সুধিছিলে চেলাৰীৰ কথা চেলাৰীৰ কথাটো ইমানেই এছ আইত প্ৰথম ষ্টাৰ্টিং থাৰ্টি টু থাউজেণ্ড এনেকুৱা পৰা হ'ব বা আপোনালোকৰ পাছত আৰু বাঢ়িব পাৰে বাঢ়িব পাৰে মানে বাঢ়ি যাবই কিন্তু যেতিয়া আপোনালোকে নতুনকৈ আকৌ জিক্স যিটো ওৱান ফ'ৰ্টি ফ'ৰ এটা প'ষ্ট ওলাব তেতিয়া যেতিয়ালৈকে পষ্টিং হয়গৈ তেতিয়ালৈকে নিশ্চয় এইটো থাৰ্টি ফাইভ থাউজেণ্ড এনেকুৱা হ'ব লাগে ঠিক আছে তাৰপিছতে দিছে জেহেৰুল আহমেদে দিছে যে দাদা এছ আই ৰিটাৰ্ণ এক্সামৰ জি কেৰ পৰা কিমান মাৰ্কছ আহে এতিয়া একজেক্টলি তুমি জি কেৰ পৰা কিমান মাৰ্কছ আহে বুলি ক'ব নোৱাৰা জি কে পৰা মাৰ্কচ আহিব হয় বহুত ধৰি লওক ফৰ্টি পাৰ্চেণ্ট মাৰ্কছ থাৰ্টি পাৰ্চেণ্ট মাৰ্কছ জি কেৰ পৰাই আহিব কিন্তু কিমান মাৰ্ক আহিব সেইটো একজেক্টলি গম নাপায় যিটো বৰ্ডে পাতে ধৰি লওক চেবাই পাতিলে চেৱাইহে জানিব সেইটো যে কিমান মাৰ্কছ আহিব বুজি পালে সেইটো কাৰণে অকল এইটোৱে ভাবিব নালাগে জি কে বোলে ফৰ্টি আহিব ফৰ্টিয়ে মই কৰিম হৈ যাব এনেকৈ ভাবিব নালাগে যে থাৰ্টি পাৰ্চেণ্ট থাৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ জি কেৰ পৰা আহে ঠিক আছে এইটো কথা হ'ল তাৰপিছতে সুধিছে যে জ্যোতিকা গগৈ সুধিছে মিনটো দা আপোনাৰ কেনেকুৱা লাগিছে এছ আই হৈ আৰু মা দেউতাৰ বাবে ফাৰ্ষ্ট কি কৰিব আপোনাৰ মা মা কথাবিলাক শুনি ভাল লাগে এছ আই হৈ বেলেগ একো লগা নাই বহুত ৰেচপনচিবিলিটি আহি গৈছে লগতে সময়ো কমি গৈছে আপোনালোকে হয়তো দেখিছেই মই কেনেকুৱা হৈ থাকে দেখা পাই থাকে সময়টোতো আপোনালোকে মেনেজ কৰাটো বহুত ইম্পৰ্টেণ্ট হয় তাৰ মাজতে কিয়নো নিজে ৰুম লৈ থাকি খাই বৈ পিনি যোৱা তাৰপিছতে ডিউটি কৰা আকৌ ৰাতি অহা আহি পিনি আকৌ ভাত বনাই খোৱা এইবিলাক বহুত মানে অলপ কি বুলি ক'ম এতিয়া সেক্তিকেই হয় লগতে আপোনাৰ লাইফটো বহুত চেঞ্জ হৈ যায় চ' সেই টাইম মেনেজমেণ্টটো বহুত ইম্প'ৰ্টেণ্ট হয় বেলেগ একদম বহুত ডাঙৰ কিবা এটা কৰিছোঁ বা এনেকুৱা হৈ গ'লো নিচিনা ফিল্ড কেতিয়াও নহয় কিয়নো এইবিলাক বস্তু চবতে কষ্ট আছে এনেকুৱা নহয় যে এ চাই হৈ গ'লে আপুনি বহুত ডাঙৰ কিবা এটা হৈ যাব চবতে মানুহৰ কাৰণে আপুনি ভাবিব লাগিব মানুহৰ কাৰণে কৰিব লাগিব চ' সকলোখিনিতে আপোনাৰ পৰা বহুতে এক্সপেক্ট কৰি থাকে বহুতে আশা কৰি থাকে সেইখিনিৰ ওপৰত আপোনাৰ আপুনি থিয় দি থাকিব পাৰিব লাগিব সেইটো কাৰণে এছ আই হৈ একো ডাঙৰ হোৱা নাই কোনোবাই ভাবিছে ড্ৰেছযোৰ পিন্ধি লেভেল মাৰিছে কিবা মাৰিছে তেনেকুৱা নহয় যিমানে আপোনালোকে ৰেচপঞ্চিবিলিটিত সোমাই যাব বা এনেকুৱা ধৰণৰ প'ষ্টত সোমাই যাব সিমানেই আপোনালোকৰ ৰেচপঞ্চিবিলিটি বাঢ়িব আপুনি নিজৰ কামবিলাকত সংযম হ'ব লাগিব সেনেকুৱা ধৰণৰ ৰেচপনচিবিলিটি বাঢ়িব আৰু মা দেউতাৰ কাৰণে কি কৰিম বুলি ক'লে চ' মা দেউতাৰ কাৰণেতো যি কৰিম চব মা দেউতাৰ কাৰণে কৰিম চ' ঘৰ বনাবলৈ আছে ঘৰৰ অৱস্থা ইমান ভাল নহয় আমাৰ চ' ঘৰ বনাব লাগিব সেইখিনি এতিয়া লাহে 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 ভাবিব লাগিব এতিয়ালৈকে ভবা নাই এনেই আৰু জেনেৰেল যিখিনি দিব পাৰিছোঁ যিখিনি কৰিব পাৰিছোঁ সিমানখিনি কৰিবলৈ চেষ্টা কৰিম আৰু একদম বহুত ডাঙৰ আশা নিদিওঁ বা বহুত ডাঙৰ কিবা এটা কৰিম বুলি নাভাবোঁ নিজৰ ঘৰখন ভালদৰে ঠিক কৰিম নিজৰ ফেমিলিটোৰ কথা চাম আৰু সেইখিনিয়ে কৰিম আৰু আৰু কি কৰিব পাৰিম এইটো আৰু এনেকুৱাও নহয় যে কোটি পটি হেৰি নহয় ন চ' যেনেকৈ চলিব লাগে তেনেকৈ সিমানখিনি কৰিবলৈ চেষ্টা কৰিম আগলৈ যিমান পাৰোঁ সিমান মা দেউতাৰ কাৰণে মানে কেতিয়াও যাতে বেয়াটো শুনিব নালাগে সেইটো কথা মানে চিন্তা কৰোঁ আৰু সেইটোৱে সদায় কৰি যাবলৈ চেষ্টা কৰিম আপোনাক এইটো সুধিছে এম জি এম জি ৰাতুল দলে এম জি ৰাতুল দলে সুধিছে যে আপোনাৰ পষ্টিং গুৱাহাটী কোন ঠাইত মোৰ গুৱাহাটী পষ্টিং ভঙাগড় থানা সকলোৱে জানে ভঙাগড় থানাত মই থাকোঁ তাৰপিছত এইটো শ্বাহৰুখে দিছে ইউ আৰ মাই ইনস্পিৰেশ্যন থেংক ইউ মোক যদি ইনস্পিৰেশ্যন বুলি ভাবা মই যদি তোমালোকক কিবা এটা দিব পাৰিছোঁ বুলি তোমালোকে ভাবা চ' এইটো মোৰ কাৰণে তাতকৈ আৰু সুখৰ খবৰ একো হ'ব নোৱাৰে যাতে তোমালোকেও ভাল কাম কৰি যোৱা নিজৰ ভালকৈ প্ৰিপেৰেশ্যনখিনি কৰি যোৱা মই কোৱা মতে কৰি যোৱা মোতকৈও আৰু যদি কোনোবাই ভাল কৈছে তেওঁকো অনুকৰণ কৰা অকল যে ময়ে হেৰি নহয় তেনেকুৱা নহয় চ' আপোনালোকে যিখিনি মোৰ ভাল সেইখিনি ল'বলৈ চেষ্টা কৰিব যিখিনি মোৰ বেয়া সেইখিনি আপোনালোকে নেগলেক্ট কৰিব বা সেইখিনি কেতিয়াও নল'ব সদায় মানুহৰ ভাল বেয়া থাকে মোৰ ভালখিনি আপোনালোকে লওক পজিটিভলি আৰু বেয়াখিনি সদায় নেগলেক্ট কৰিব ঠিক আছে তাৰপিছতে উই ৱান টু চি ইয়'ৰ অফিচ চাৰ কাণ্ড ইট বি পচিবল এইটো কেতিয়াও পচিবল নহয় কিয়নো এটা থানাখনত আপোনালোকে নিজে অহাটো বেলেগ কথা কিন্তু এইবিলাক ভিডিঅ' কৰাটো পচিবল নহয় চ' এনেকুৱা নাভাবিব যে মই থানাৰ ভিডিঅ' দিম যিখিনি আপোনালোকৰ কাৰণে দৰকাৰী সেইখিনি মই দিবলৈ চেষ্টা কৰোঁ সদায় বা কেতিয়াবা কেতিয়াবা মোৰ লাইফতনো কি হৈ আছে সেইটোও মই দিবলৈ চেষ্টা কৰোঁ কোনো ধৰণৰ ইয়াত হেৰি নাই অকল আপোনালোকৰ সহায়ৰ কাৰণেহে এইবোৰ ভিডিঅ' বনোৱা হয় থানা চাই কি কৰিব আপোনালোকে থানা কাণত নিজে বহিবলৈ চেষ্টা কৰক ভালদৰে পঢ়ক সেইখিনি কৰক সেইখিনি কাৰণে মই সদায় আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম ঠিক আছে দৌৰা মেলা হওক ৰিটাৰ্ণত কি কৰিব কি নকৰিব সেইখিনি কৰিবলৈ চেষ্টা কৰিম সেইটো মোক সুধিছিলে কোনে আই এম নৱজিত ছেভেন ছাৰ এ চাই এপ্লাই কৰোঁতে মানে পাছপ'ৰ্ট ফটো বেকগ্ৰাউণ্ডটো হোৱাইট দিব লাগিছিল মই ব্লু দিলোঁ কিবা হ'ব নেকি ইমান প্ৰব্লেম নহয় এইটো প্ৰিয়াংকিয়ে সুধিছিলে ইমান প্ৰব্লেম নহয় এইবিলাকত মানে জেনেৰেলি নধৰে আমাৰ অসম চৰকাৰে কিয়নো এটা ল'ৰা ছোৱালীৰ ভৱিষ্যতৰ কথা আছে সেইকাৰণে ইমান যদি ষ্ট্ৰিক্ট হ'বলৈ হয় মানে কথাখিনি অলপ বেলেগ হৈ যায় কেতিয়াবা সেইকাৰণে ব্লু হোৱাইট সেইটোত আৰু কনচিডাৰ কৰিব পাৰে যিমানটোলৈকে মই জানো কিন্তু যদি কিবা হয় সেইটো তোমালোকে এপ্লিকেশ্যন দি আকৌ হেৰি কৰিব পাৰা আই গেছ কিন্তু সেইটো বিষয়ে ময়ো চিয়'ৰ নহয় কিন্তু এইটো ব্লু হোৱাইটটো ইমান নাচায় ঠিক আছে আকৌ সুধিছে ধীৰাজ জিৰ' ছেভেনে সুধিছে পিষ্টল কেতিয়াও পাব পিষ্টলটো এপ্লাই কৰিলে পায় এইটো এনেকুৱা নহয় যে গৈ পালোঁ দি দিয়ে তেনেকুৱাও নহয় বা এনেকুৱা নহয় যে আপোনাক নিদিয়াকৈ থাকিব তেনেকুৱাও নহয় আপোনাক যদি দৰকাৰী বুলি ভাবে আপুনি এপ্লাই কৰিব লাগিব প্ৰপাৰ চেনেলৰ থ্ৰুৱেদি তেতিয়া আপুনি পাব ঠিক আছে দাদা চাকৰি নাপাওঁতে দিন দৈনন্দিন জীৱন আৰু চাকৰি পোৱাৰ পাছত দৈনন্দিন জীৱন কেনেকুৱা চাকৰি নাপাওঁতে এইটো আপোনাৰ নিজৰ ওপৰত থাকে আৰু চাকৰি পোৱাৰ পাছত আপুনি কাৰোবাৰ আণ্ডাৰত থাকে বা আণ্ডাৰ দ্য গভৰ্ণমেণ্ট আণ্ডাৰ ইয়'ৰ ছিনিয়ৰ অফিচাৰ এনেকৈ থাকে আপুনি ধৰি লওক অ' চি চাৰৰ কথা শুনিব লাগিব চাকৰি নোপোৱাৰ আগতটো আপোনাৰ কোনো অ' চি নাই কোনো হেৰি নাই সেইটো আপোনাৰ নিজৰ জীৱনটো আপোনাৰ নিজৰ হাতত থাকে ইণ্ডিপেণ্ডেণ্ট লাইফ থাকে কিন্তু চাকৰি সোমোৱাৰ লগে লগে আপোনাৰ ৰেচপনচিবিলিটিও বাঢ়ি যায় আপুনি যিকোনো ধৰণৰ কাম কৰিব নোৱাৰে যিখিনি সমাজৰ কাৰণে মে বি বেয়াও হ'ব পাৰে এনেকুৱা কাম কৰিব নোৱাৰে চাকৰিত থাকিলে বহুত সংযম হৈ থাকিব লাগিব আৰু আপোনাৰ মানুহৰ কাৰণে ভাবিব লাগিব নিজক নিজতকৈ মানুহক আগত ৰাখিব লাগিব সেইখিনি কথা যিমানখিনি মই দেখিছোঁ জানিছোঁ সেইখিনিয়ে মই ফিল কৰিছোঁ চাকৰি নকৰোঁতে আপুনি য'লৈ মন যায় তলে যাব পাৰে চাকৰি কৰিলে আপোনাৰ কি হয় আপোনাৰ ডিউটি থাকে বহুত বহুত কাম থাকে আপোনাৰ মানুহৰ কাৰণে কাম কৰিব লাগে সেইখিনি আপোনালোকে কৰিবলগা হয় চ' চাকৰিৰ পাছতো জীৱনটো বহুত বেলেগ হৈ যায় এনেকুৱা নহয় যে চাকৰি পালে চব সুখেই হয় দুখো থাকে সুখো থাকে এইটো বাচি ল'ব জানিব লাগিব আপুনি যদি ডিউটিটো সুখ টাইপত লয় সুখ হ'ব ডিউটিটো যদি আপুনি এই ক'ত সোমালোহি এনেকুৱা টাইপ পাব তেনেহ'লে আপোনাৰ কাৰণে এইটো হেৰি নহয় এটা চিধা কথা আপুনি যদি চাকৰিটো অকল জাষ্ট পইচা কানে কৰে নহ'ব নোৱাৰিব এইটো এটা পেচন থাকিব লাগিব নিজৰ মনত নিজৰ মনত যদি সেইটো নাথাকে অকল পইচা লাগে বুলি আহে তেতিয়াহ'লে আপুনি এইটোত ছাৰ্ভাইভ কৰা টান থাকে যদি পইচা লাগে বুলি ভাবে ফেমিলিৰ কথা ভাবি আহে যে যিকোনো হ'লেও মই কৰিব পাৰিম তেতিয়া একো প্ৰব্লেম নাই তেতিয়া চলি যাব ঠিক আছে তোমাৰ ভিডিঅ'বোৰ চাই ধুনীয়া লাগে দিগন্ত দাস দিগন্ত দাসে কৈছে মোক ভিডিঅ' চাই ভাল পায় বোলে চ' থেংক ইউ যিমান পাৰোঁ সিমান ভাল ভাল ভিডিঅ' আপোনালোকক দি যাবলৈ চেষ্টা কৰে অ'কে আকৌ দিগন্ত এজন বেলেগ দিগন্ত অ'কে মাই কুৱেশ্যন ইজ এই আপ কিয় লাগে এক্সামছে পেৰেলে কি আপ কাৰ পাওগৈ কি নেহি এইটো ছিটুৱেশ্যনটো বহুত বেলেগ এক্সাম নোহোৱালৈকে মানে আপুনি পঢ়ি থকা হয় যেতিয়া এবাৰ ৰিটাৰ্ণ এক্সামটো দি দিয়ে ৰিটাৰ্ণ এক্সামটো দি দিলে কি হৈ যায় আপোনাৰ মানে যেতিয়া আপুনি চব কৰি আহিছোঁ বুলি ফিল কৰে বা চব আপোনাৰ শুদ্ধ হৈছে বুলি ফিল কৰে তেতিয়া আপুনি কনফিডেণ্ট থাকে যদি আপুনি সেই কিছুমান ভুল হ'ল এনেকুৱা হয় তেতিয়া আকৌ কনফিডেঞ্চটো ডাউন হৈ যায় চ' এইটো ফিফটি ফিফটি কোনো হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ হৈ থাকিব নোৱাৰে যদিও মোৰ টাইমত মই মানে ভাবিছিলোঁ আৰু যেনে তেনে নামটো আহিব লাগে বুলি কিয়নো সেইটো ছিয়'ৰিটি আছিলে কিন্তু তথাপিও মনত থাকে যদি নাহে কি হ'ব সেইটো সদায় থাকে সেইটো আনচাৰ্টেনিটিটো থাকিবই লাইফত কোনো হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ নাথাকে চ' এনেকুৱাই আছিলে আৰু কিন্তু কৰিব পাৰিম বুলি যে ৰিটাৰ্ণ ক্লিয়াৰ হ'লে যে ফিজিকেল টেষ্ট ভালকৈ দিব পাৰিম বা ফিজিকেলটোত মই ভাল কৰিব পাৰিম সেইখিনিতো পূৰা হেৰি আছিলে নিজৰ ওপৰত বিশ্বাস আছিলে যি হ'লেও যি নহ'লেও চ' নিজৰ ওপৰত কনফিডেঞ্চটো আনিবলৈ হ'লে আপোনাৰ প্ৰেক্টিচখিনি বহুত ইম্পৰ্টেণ্ট ফিজিকেলত যেনেকৈ মই নিজে কনফিডেণ্ট আছিলোঁ কিন্তু ৰিটাৰ্ণৰ কাৰণেও আপোনালোকে তেনেকৈ কনফিডেণ্ট হ'ব লাগিব ফিজিকেলৰ কাৰণেও কনফিডেণ্ট হ'ব লাগিব তেতিয়া একো প্ৰব্লেম নাই বুজি পালে চ' আৰু কি কৈছে এজনে সুধিছে দা ট্ৰাইবেল চ'ল নামটো নাজানো উইডাউট প্ৰিপেয়েশ্যন হাউ টু ক্লিয়াৰ এছ আই উইডাউট প্ৰিপেয়েশ্যনত আপুনি নাকত তেল দি শুই থাকিবলৈ কয় যে উইডাউট প্ৰিপেয়েচনত নাকত তেল দি শুই থকাই ভাল নহ'লে আৰু এইখন কিবা ষ্টুডেণ্ট অফ দি ইয়েৰত যেনেকৈ এই কুৱেশ্যনটো জয় জয়মাক আলি জয় বজৰং বলি এনেকৈ কৈ যে সেইটো এন্সাৰটো দিয়ে তেনেকৈ দি আহিলেহে পাছ কৰিব আৰু নহ'লে একো উপায় নাই বুজি পালে দৌৰোঁতে বুকুখন বিষায় দাদা এপাকমান দিয়াৰ পাছতেই উশাহটো পাবলৈ প্ৰব্লেম হয় কিয় বাৰু বহুতো দৌৰিলে বুকু বিষায় উশাহ বন্ধ হৈ যায় সেইবিলাকৰ কাৰণে এ বি চি এক্সাৰচাইজ জেনেৰেল ৱাৰ্ম আপ এইখিনি ভালদৰে কৰিব লাগিব জেনেৰেল ৱাৰ্ম আপ এইখিনি পাৰিব লাগিব আৰু আপোনাৰ বেচিকখিনি সদায় ঠিক হ'ব লাগিব কেনেকৈ দৌৰিছে কেনেকৈ নাই দৌৰা সেইখিনি জানিব লাগিব এইটো মৃদু মৃদু শংকৰে কৈছে সেইটো কাৰণে সেইখিনি বস্তু চাব লাগিব তাৰপিছতে আপোনাৰ খোৱা বোৱাবিলাক ঠিক আছে নে নাই পানী খোৱাটো ঠিক আছে নে নাই সেইখিনি বস্তু চাব লাগিব আৰু এনেকৈ ক'বলৈ দিগদাৰ কিয়নো মানুহটো যদি মই মুখৰ আগত পাওঁ তাৰ কি হৈছে কি নহয় সেইটো তেতিয়া মই গম পাম এনে জেনেৰেলি সেই বেছিকখিনি ঠিক লাগে মানুহ ঠিক আছে চ' সেইটো কাৰণে হ'ব পাৰে আপোনালোকে খোৱা বোৱাবিলাক ভালকৈ কৰিব পানী চানী খোৱাটো কৰি থাকিব ভালকৈ তাৰপিছতে আৰু দাদা আপুনি কিমানলৈকে পঢ়িছা মুনমুন পেগুৱে কৈছে থ' পঢ়াটো মই কিমানলৈকে পঢ়িছোঁ হয়তো বহুতে জানেই চাগে মই পঢ়া শুনা কৰিলোঁ কি কৰিলোঁ প্ৰথমতে বি এছ চি কৰিলোঁ টেন টুৱেল্ভৰ কৰাৰ পাছত বি এছ চি এইটো চবেই জানে তাৰপিছতে বি এছ চি কৰাৰ পাছত মই বেচেলাৰ অফ ফিজিকেল এডুকেশ্যন বেচেলৰ অফ ফিজিকেল এডুকেশ্যন কৰাৰ পাছত মই কৰিলোঁ কি মাষ্টাৰ্ছ অফ ফিজিকেল এডুকেশ্যন সেইখিনিয়ে সেইখিনিয়ে মোৰ পঢ়া শুনা আছিলে বুঢ়া আৰু এইটো কোন বি টু নাইণ্টিয়ে হৈছে বুঢ়া মত মানিয়েগা ছাৰ লভ লাইফকৈ বাৰে মানে কষ্টটো বতাহে পঢ়াইটোৱে চেলটাৰ থাকেগা লভ লাইফ এইবোৰ মানে এতিয়া অলপ বহুত এইবিলাক এই বস্তুটো টপিকটো শুনিলেই ভাল নালাগে চ' চলি থাকিব কিছুমানে ভাল পায় কিছুমানে বেয়া পায় লভ লাইফটো মানে আৰু সেয়াই আৰু একো উত্তৰ নাই তাত এইটো উত্তৰ নিদিয়াটোৱে মই প্ৰিফাৰ কৰোঁ ছাৰ আছাম পুলিচ এছ আই বাবে বি এ পাছ কোৰ্ছ হ'লে হয়নে যি ক'ৰ্ছে হওক পাছ কোৰ্চ যি ক'ৰ্ছ মুঠতে গ্ৰেজুৱেচনটো হ'লেই হ'ল চিন্তা কৰিব নালাগে ৰাকেশ সুধিছে এইটো ফ'কাছ নোহোৱা হৈছে কৌশিক এলেক্স কৌশিক এলেক্সে কৈছে যে ফ'কাছ নোহোৱা হৈছে ফ'কাছ নোহোৱা হ'লে আৰু এইটো প্ৰব্লেম আছে ফ'কাছটো থাকিবই লাগিব সদায় নিজৰ কামখিনি কৰিবলৈ সেইখিনি ফ'কাছ ৰাখিব পাৰিবই লাগিব ফ'কাছ নাথাকিলে আপোনাৰ প্ৰব্লেম হ'ব ফ'কাছটো ৰাখিবলৈ আপুনি বিভিন্ন ইনস্পিৰেচনেল মুভিজ হওক এতিয়া মই ৰিচেণ্টলি টুৱেলভ ফেইল্ডখন চালোঁ সেইখনেও বহুত ইনস্পায়াৰ কৰিব সেনেকুৱা ধৰণৰ মুভিজ হওক নিজৰ মা দেউতাৰ কথা ভাবক নিজৰ ঘৰখনৰ কথা ভাবক নিজৰ গাৰ্লফ্ৰেণ্ড চেলফ্ৰেণ্ড আছে যদি তেহেঁতেও কথা ভাবক তেতিয়াহে ফ'কাছটো আহিব যে অঁ মই কি কৰি খুৱাম কি নকৰিম সেইখিনি কথা চ' ফ'কাছ আহিবলৈ আপোনাক যিকোনো এটা ৰিজন লাগে ৰিজনটো যদি আপুনি বিচাৰি পায় তেনেহ'লে আপুনি ফ'কাছ কৰিব পাৰিব দীপশিখা বৰুৱাই সুধিছে বিগেষ্ট ফিয়াৰ এন হোৱাটছ ইয়ৰ নিউ ইয়েৰ ৰিজলিউচন নিউ ইয়েৰ ৰিজলিউচন বুলি ক'বলৈ এইটোৱেই যে মই ভালকৈ নিজৰ ডিউটিখিনি কৰিব কৰিম বুলি ভাবিছোঁ বা এই ইউটিউবতো মই যিমান পাৰোঁ সিমান লোকক শিকাবলৈ চেষ্টা কৰিম যিমানখিনি মোৰ নলেজ আছে যিমানখিনি মই জানো যিমানখিনি মই পাৰোঁ আৰু যেতিয়াই পাৰোঁ সেই তেতিয়াই ভিডিঅ' এটা দিবলৈ চেষ্টা কৰোঁ সেইটো মোৰ এটা হেৰি আৰু যাতে চব কামখিনি নিজে ভালদৰে শিকি লওঁ লোককো অলপ সহায় কৰিব পাৰোঁ সেইটো এটা ৰিজলিউচন দা বিগেষ্ট পেয়াৰ বিগেষ্ট ফিয়াৰটো এইটোৱেই আৰু যে কি আগলৈ কি কৰিব পাৰিম যে আৰু মই এইটোতেই মই সীমাবদ্ধ হৈ যাম নেকি মই আৰু কিবা কৰিব পাৰিমনে নোৱাৰিম এইটো এটা চিন্তা থাকে চ' যিমান পাৰোঁ সিমান নিজকে এক্সপ্ল'ৰ কৰিবলৈ চাই আছোঁ যিমান পাৰোঁ সিমান নিজে কিবা কিবি কৰিবলৈ চেষ্টা কৰি যাম যাতে অকল এ চাইডেই সীমাবদ্ধ হৈ নাথাকে আৰু আগলৈ যাবলৈ চেষ্টা কৰোঁ কিয়নো মানুহে সদায় আগলৈ চিন্তা কৰিব লাগে এটা জেগা পালে সেই জেগাটোৰ পৰা আৰু ওপৰলৈ ভাবিব লাগে সেইটো মই ভাবোঁ তাৰপৰা দেৱব্ৰতে সুধিছে মিনটো দা বিয়া বাৰুৰ কথা কি ভাবিছে বিয়া চিয়া এইবিলাকৰ কথা মই এতিয়ালৈকে একো ভবা নাই বিয়া যেতিয়া হ'ব তেতিয়া হৈ যাব জন্ম মৃত্যু বিবাহ এই তিনিটা বস্তু কেতিয়া হ'ব কি হ'ব কোনো নাজানে টাইম আহিলে চব গম পাই থাকিব চিন্তা কৰিব নালাগে হোৱাটছ ইয়'ৰ ষ্টৰী হাউ ডিড ইউ ক্লিয়াৰ এছ এগজাম এইটো ষ্টৰি হিমাংশু দিবেদি এই ষ্টৰীটো মানে দিয়া হোৱাহে আপোনাৰ জাৰ্ণি পূৰা দিশাকৈ দেখাহে তো দেখলি যে তাৰপৰা ফেচবুকত মোৰ ফ্ৰেণ্ড ৰিকুৱেষ্টটো একচেপ্ট নকৰা ৰিজনহে এইবিলাক এইবোৰ মাথা মাৰি নাথাকিব কিবা প্ৰব্লেম থাকিলে সুধিব তোমাৰ ঘৰ ক'ত হয় মোৰ ঘৰ শিৱসাগৰ সকলোৱে জানে এছ আই চাকৰি নোপোৱাৰ আগত বাকী এক্সামত ফেইল কৰিলে হোৱা ফ্ৰাষ্ট্ৰেশ্যনবোৰ কেনেকুৱা সঁচা কথা ক'বলৈ গ'লে মই এছ আই এক্সামটোৱে প্ৰথম অসম পুলিচৰ এক্সাম দিছোঁ তাৰ আগতে মই ফিজিকেল এডুকেশ্যন টিচাৰ দিছিলোঁ জে এন ভিত জে এন ভিত মোৰ আগৰ পুৰণা স্কুল য'ত মই পঢ়িছিলোঁ তাতেই মোৰ এনেকুৱা সৌভাগ্য হৈছিলে ৰিটেনো ক্লিয়াৰ হৈছিলে কিন্তু ইণ্টাৰভিউত মই পইণ্ট ফাইভৰ কাৰণে ইণ্টাৰভিউ দিলোঁ ইণ্টাৰভিউ দিয়াৰ পাছত পইণ্ট ফাইভৰ কাৰণে মোৰ হেৰিটো নহৈছিলে কি বুলি কয় চাকৰিটো নহৈছিলে নহ'লে মইতো আজি টিচাৰ হৈ থাকিলোঁ হয় চ' টিচিংটো মোৰ ফাৰ্ষ্ট প্ৰায়ৰিটি আছিলে বহুতে হয়তো জানে কিন্তু ইউটিউব খোলাৰ পৰা যেতিয়াৰ পৰা অসম পুলিচৰ ভিডিঅ' দিলোঁ চবেই মানে কৈ থাকে নিজে কি ফালিছ নিজে কি কৰিছ এনেকুৱা টাইপ কৈ থাকে যে তই লোকক শিকাবলৈ আহিছ নিজে কি কৰিছ চ' ভাবিলোঁ এছ আইটো মই দিয়াটো মানে দৰকাৰ কিয়নো চবেই মানে এনেকুৱাভাৱে আজিকালি কিবা এটা কৰিলেহে মানুহে মানো বুলি ভাবে ইভাগে যেন সেইটো মানুহেই নহয় সেনেকুৱাভাৱে চ' সেইটো কাৰণে মই এছ আইটো দিছিলোঁ আৰু চাকৰি এটাও বহুত দৰকাৰী হৈ আছিলে কিয়নো ঘৰখনৰ অৱস্থা পাতি ভাল নহয় সেইটো কাৰণে নিজৰো এটা আইডেণ্টিটি বিচাৰি আছিলোঁ চ' এছ আই এক্সামটো সেই প্ৰথম দিছিলোঁ সেইটো ক্লিয়াৰ হ'ল চ' যিটো সময়ত সেই চাকৰিটো নাপাইছিলোঁ নৱোদয়ে চাকৰিটো তেতিয়া এনেকুৱা লাগিছিলে যেন ইছ আৰু অলপ পঢ়া হ'লে আৰু অলপ চিৰিয়াছলি এক্সামটো দিয়া হ'লে সেই তেনেকুৱা ধৰণৰ ফিল্ডটো আহে সেইটো কাৰণে পাছত পস্তাই থাকিটো লাভ নাই সেইটো কাৰণে আগতীয়াকৈ আপোনালোকে সেইখিনি কৰিব লাগিব মই যেনেকৈ পাছত পস্তাই আছোঁ সেই পচ পস্তাইছিলোঁ সেই বস্তুটো আপোনালোকে যাতে কৰিব নালাগে সেই সময়খিনিত এতিয়া যে বহুতে সুধি আছে এক্সাম কেতিয়া হ'ব কেতিয়া হ'ব সেইখিনি ভাবি থকাতকৈ এতিয়াৰ পৰা পঢ়ি থাকক যিমান এক্সাম পিছত হয় তেতিয়া আপোনালোকৰ প্ৰিপেৰেশ্যনটো বহুত ভাল হ'ব চ' এইখিনিয়ে মই ক'ম আৰু বহুত কুৱেশ্যন আছে ইমানখিনি নকওঁ পাৰিলে আৰু এটা ভিডিঅ'ত সেইখিনি কথা কভাৰ কৰিবলৈ চেষ্টা কৰিম ছ' অলৰেডি ভিডিঅ'টো ইমান হৈ গ'ল চ' আপোনালোকৰ ইমানখিনি বহুত কুৱেশ্যন আছে সেইখিনি মই এতিয়া উত্তৰ দিবলৈও মানে অলপ হেৰি হৈছে বহুত দীঘলীয়া হৈ যাব নহ'লে আমনি পাই যাব আপোনালোকে চ' এইখিনিয়ে চিলেক্টিভ কুৱেশ্যন আনচাৰ মই উত্তৰ দিবলৈ চেষ্টা কৰিলোঁ কেনেকুৱা লাগিলে ক'ব আৰু যদি আপোনালোকৰ কিবা ডাউট থাকে মোক সুধিব চেনেলটোলৈ নতুনকৈ হৈছে যে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এই টুৱেণ্টি ফ'ৰ আৱাৰ এটা ৰিজলিউচন হৈছে যে এইটো হাণ্ড্ৰেড কে কৰিব লাগে চ' সহায় কোনে কৰিব লাগিব আপোনালোকে হাণ্ড্ৰেড কে কৰক বহুত নতুন নতুন কথা শিকিবলৈ পাব জব কৰিলে কি হয় কি নহয় সেইখিনি কথাও আপোনালোকে শিকিবলৈ পাব চব শিকি থাকিব ছ' আজিলৈ ভিডিঅ'টো ইমানেই টিল দেন ষ্টে হেপী ষ্টে হেল্ডি চ' হেপ্পী নিউ ইয়েৰ আকৌ এবাৰ কৈ দিছোঁ চবেই ভালকৈ থাকক এনজয় কৰক কিন্তু এটা লিমিটত অভাৰ লিমিট কেতিয়াও নকৰিব সেইটো আপোনালোকৰ কাৰণে বেয়া হয় চ' আজি ভিডিঅ'টো ইমানেই বাই বাই